ব্ৰইলাৰ মাংসৰ মানিমুনি চাওক এই জুহালত আপোনালোকে দেখা পাইছে কি ব্ৰইলাৰ মাংসৰ লগত মানিমুনি এটা নিশ্চয় নতুন এটা আপোনাৰ ধৰক আমি ক'ব লাগিব কি নতুন এটা ৰেচিপি য'ত আগতে কেতিয়াও শুনা নাছিলোঁ মই আৰু আপোনালোকে শুনিছে কি নাই গম নাপাওঁ কিন্তু ময়ো শুনা নাছিলোঁ ব্ৰইলাৰ মাংসৰ লগত আমাৰ মানিমুনি চাওক কিমান ধুনীয়া এটা ৰেচিপি বাইদেউ বনাই আছে জুহাল নামটো হৈছে জুহাল সম্পূৰ্ণৰূপে খৰিত ইউজ কৰে সেইকাৰণে কোৱা হয় কাৰণ ইয়াতে সকলো বস্তুবোৰ বনোৱা হয় জুইত আৰু লগতে গেছত নহয় ইয়াতে খৰিত বনোৱা চাওক দেখাই দিয়ে বোলে খৰিত বনোৱা সম্পূৰ্ণৰূপে গতিকে ইয়াতে চাওক খৰিত আপোনালোকে যেনেকৈ গম পায় কি খৰিত বনোৱা বস্তু সদায় টেষ্টি হয় আৰু এইটো স্বাস্থ্যৰ কাৰণেও ভাল হয় মই আপোনাক আগতে কৈছোঁ এটা ভিডিঅ'ত গতিকে তেওঁলোকে সম্পূৰ্ণৰূপে খৰি প্ৰচেছটো ইউজ কৰে আৰু চবকৈ ধুনীয়াকৈ বস্তুখিনি বনাই আছে আৰু হ'ল আজি আমি আহিছোঁ সোণাপুৰৰ এখন ধাবা সোণাপুৰ নাপাওঁতে অলপ আগত সোণাপুৰ আছে আৰু আমি এইখিনি পাৰ হয়ে অলপ ইয়াতে আমি দেখা পাওঁ কি জুহাল চাওক জুহাল এখন ইয়াতে ৰেষ্টুৰেণ্ট হয় এই জুহালখন এখন ৰেষ্টুৰেণ্ট এখন ধাবা হয় আৰু এইখন সম্পূৰ্ণ যোনটো ঘৰুৱা পৰিৱেশত এই ধাবাখন হয় আৰু ঘৰুৱা খাদ্য ইয়াতে পোৱা যায় আৰু এই ধাবাখনৰ নাম জুহাল কিয় আমি সেইটো জানিম আহক ইয়াৰে অনাৰ পৰা আহক চাওক জুহাল এইখনে হয় আৰু ইয়াতে আমি লগ পাম জুহালৰ যোনজন অনাৰ তেখেতক আমি লগ পাম চিনাকি হ'ব পৰিচয় আহক আৰু তেখেতৰ নাম হ'ল আপোনাৰ নাম মোৰ নাম মুকুল দত্ত জুহালৰ যোনজন অনাৰ তেখেতৰ নাম মুকুল দত্ত আৰু মুকুল দত্ত ডাঙৰীয়া আমাক দেখাব তেখেতৰ যোনখন মানে এখন ঘৰুৱা পৰিৱেশৰ অসমৰ থলুৱা এখন ৰেষ্টুৰেণ্ট বুলি আমি ক'ব পাৰোঁ যোনটো একদম সম্পূৰ্ণ ঘৰুৱা হয় গতিকে আমি সেই ঘৰুৱা যোনখন ৰেষ্টুৰেণ্ট আমাৰ ঘৰৰ দৰে এখন মানে ঘৰত যোনখন আমাৰ পাকঘৰ থাকে ন সেই পাকঘৰৰ দৰে আমি ইয়াতে এখন ধাবা পাম গতিকে সেইখন আমাক মুকুল দত্ত ডাঙৰীয়া দেখাব এই কনচেপ্টটো ক'ৰ পৰা মানে কনচেপ্টটো মই গাঁৱৰ পৰা কৈছোঁ গাঁৱৰ আছোঁ এখন খোলাৰ আগতে যেতিয়া মই মানে কি মই এজন চৰকাৰী বিষয়া আছিলোঁ মই জিলা গৃহ নিৰ্মাণ বিষয়া আছিলোঁ আচ্ছা তেতিয়া মোৰ বেছিভাগ সময় মই অতিবাহিত কৰিছিলোঁ গাঁওবিলাকত হয় যেতিয়া গাঁওবিলাকত যাওঁ তেওঁলোকৰ দৈনন্দিন যি খাদ্য সম্ভাৰ বা তেওঁলোকৰ জীৱন ধাৰণৰ যি প্ৰক্ৰিয়া গাঁওবিলাকৰ মানুহবিলাকৰ সেইবিলাক দেখি মই খুব আপ্লুত হৈছিলোঁ আচ্ছা আৰু তেওঁলোকৰ তাত যিবিলাক খাদ্য পৰিৱেশন কৰিছিলে মই সেইখিনি খায়ো খুব ভাল পাইছিলোঁ তাৰপিছত আহি যিটো চাকৰিৰ শেষ মুহূৰ্তত আহি পেলাই ইয়াত বস্তুটো হ'লোহি তেতিয়া দেখিলোঁ যে আমাৰ যিটো মানে আৰ্বানাইজ যিটো হেৰি কনচেপ্ট সম্পূৰ্ণ ওলোটা আমাৰ ইয়াত খাদ্য সম্ভাৰৰ সেই সোৱাদ সেই তাৰ যিটো আপ্যায়নৰ যি চিন্তাধাৰা বা আপ্যায়নৰ যিটো মানুহৰ মানৱীয়তা যি বা আমাৰ আপ্যায়নৰ যি আমাৰ মানে আকৰ্ষণ সেই আকৰ্ষণবিলাক নাই ইয়াত কোনো হোটেলতো দেখা পোৱা নাযায় বা ক'তো আমি গাঁও চহৰবিলাকতো দেখা পোৱা নাযায় তেতিয়া আমি ভাবিলোঁ যে আমি কিয় আমি গাঁৱৰ মানুহক লৈ পেলাই আমি তেনেকৈ চিন্তা কৰিব নোৱাৰোঁ তেনেকৈ আহি পেলাই এই জুহালখন ইয়াত প্ৰতিস্থাপিত হ'ল যে আমি ইয়াত প্ৰথম কথা হ'ল আমি চিন্তা কৰিলোঁ যে আমাৰ যি পৰম্পৰাগত যি খাদ্য সম্ভাৰ আছে মানে আমি প্ৰকৃতিয়ে দিয়া যি খাদ্য সম্ভাৰ আছে সেইখিনি মানুহৰ ওচৰলৈ আমি সুস্থভাৱে মানে নিব লাগে আৰু মানুহক দেখুৱাব লাগে যে এই খাদ্যখিনি আমাৰ শৰীৰক কেনেকৈ সুস্থতা কৰিব পাৰে আমি আজিকালি বেছিভাগ মানুহে আমি বেমাৰত মানে ভুগি আছোঁ আৰু এই বেমাৰত ভোগাৰ মূল কাৰণবিলাক হৈছে আমাৰ এটা হ'ল পৰিৱেশ আৰু দুই নম্বৰ খাদ্য কাৰণ আমি এতিয়া জন্মৰ পৰাই আমি মানে বিভিন্ন ধৰণৰ কেমিকেলযুক্ত বিভিন্ন ধৰণৰ কৃত্ৰিমভাৱে প্ৰস্তুত আমি খাদ্যবিলাক খাই আছোঁ যি আমাৰ শৰীৰৰ যি প্ৰাকৃতিক যি গঠন প্ৰাকৃতিক যি তাক পৰিৱৰ্তন কৰিছে বুলি ধাৰণা আমাৰ হৈছে আৰু সেইকাৰণে ভাবিলোঁ যে আমাৰ গাঁৱৰ প্ৰাকৃতিকভাৱে দিয়া যি খাদ্য সম্ভাৰ যিয়ে আমাক আমি আগতে পথ্য বুলি কৈছিলোঁ খাদ্যৰ লগতে পথ্যটোৰ সংযোজন আছিলে যে আমাৰ কিবা বেমাৰ হ'লে আমুকটো খাদ্য খালে সেই বেমাৰটো নাইকিয়া ভাল হয় সেইটোক আমি পথ্য হিচাপে কৈছিলোঁ যে খাদ্য আৰু পথ্যৰ যিটো সংযোগ সেই সংযোগটো আমি ইয়াত আনিব বিচাৰিলোঁ সেইকাৰণে গাঁৱৰ মানুহখিনিক ইয়াত গাঁৱৰ মানুহৰ লগতে ইয়াত আপোনালোকৰ গোটেই চহৰৰ পৰা আহে চহৰৰ যোনটো যান্ত্ৰিক জীৱন হয় সেই যান্ত্ৰিক জীৱনটো এৰি পেলাই তেওঁলোকে যাতে এটা ঘৰুৱা পৰিৱেশ এটা পায় গাঁৱলীয়া মূল কথা হ'ল সেইটোৱে যে আমাৰ এই খাদ্যখিনিকে যিখিনি খাদ্য খালে মানুহৰ স্বাস্থ্যসন্মতভাৱে মানে আমি জীয়াই থকাৰ যি মানসিক যি তৃপ্তি সেইটো পাব পাৰোঁ আৰু লগতে আমাৰ এটা সাংস্কৃতিক বিনিময় হ'ব পাৰে আমি সংস্কৃতি বুলি ক'লে বেছি মানে ভাবোঁ যে পাহৰি গৈছোঁ মানে গান বাজানা উৎসৱ যিটো এতিয়া হৈ ওলাই আছে এটা উৎসৱমুখী আমি দেখিলোঁ ফাকুৱাতে মানুহে উৎসৱমুখীতে প্ৰৱণতাই মানুহক কি ধৰণৰ এটা উচ্ছৃংখল পৰিৱেশৰ সৃষ্টি কৰিছে কিন্তু আচলতে সেইটো সংস্কৃতি নহয় সংস্কৃতি হ'ল মানুহৰ জীৱন ধাৰণৰ যি প্ৰাকৃতিক চৰিত্ৰ জীৱন ধাৰণৰ যোনটো মানুহৰ উন্নতি কৰে
সেইটো আমি সংস্কৃতি বুলি ভাবোঁ। আমি সংস্কাৰ হ'ব পৰা নাই, কিন্তু আমি কিছুমান উদণ্ডামীৰ আমি এটা সংস্কৃতি আমি মানুহৰ মাজত মানে পৰিৱেশ সেইটো আমাৰ সমাজখন বিনষ্ট কৰিছে বুলি আমি ধৰি লৈছোঁ। সেইকাৰণে আমি এই গাঁৱৰ মানুহৰ যি স্বাভাৱিক জীৱন যাত্ৰা তাৰ লগত আমি আমাৰ চহৰজীৱী যিবিলাক মানুহে আছে সেইবিলাকৰ মানুহে এটা পৰিচয় কৰি দিয়া এই সংস্কৃতিৰ লগত এই আমাৰ মানে বিজ্ঞানৰ নামত যি অত্যাধুনিকতাৰ এটা পৰিৱেশ তাৰ লগত এটা সংযোগ স্থাপন কৰি যে মানুহক স্বতঃস্ফূৰ্ত যিটো ফূৰ্তি, স্বতঃস্ফূৰ্ত যি খাদ্য সম্ভাৰ, যি প্ৰাকৃতিক খাদ্য সম্ভাৰ তাৰ লগত এটা পৰিস্থিতি আনি দিয়াৰ উদ্দেশ্যৰে এইখন পৰিৱেশ। এখন ক'বলৈ গ'লে সম্পত্তিটো মোৰ হয়, কিন্তু মই ইয়াত মালিক নহয়। মানে ইয়াতে ক'ব বিচাৰে যে এইখিনি যোনখিনি প্ৰপাৰ্টি হয় সেইখিনি দাদাৰ নিজৰ প্ৰপাৰ্টি হয়, দাদা ইয়াতে থাকে আৰু লগতে তেখেতে এখন ধুনীয়া ঘৰুৱা পৰিৱেশত গাঁৱৰ মহিলাখিনি চলাই আছে, গাঁৱৰ মহিলাখিনিক লয়। আৰু ইয়াতে দাদাই লোকেল যোনখিনি আমাৰ গাঁৱৰ মহিলা হয় সেই গাঁৱৰ মহিলাখিনিক তেখেতে সংস্থাপন দিছে, সেইটো আটাইতকৈ ডাঙৰ কথা। কাৰণ তেখেতে ওমেন এম্পাৱাৰমেণ্টৰ ওপৰতে কাম কৰি আছে। আৰু লগতে আমি প্ৰাকৃতিক যি জীৱনযাত্ৰা আমাৰ কোনো আৰ্টিফিচিয়েল ড্ৰেছবোৰ নাই, আৰ্টিফিচিয়েল খাদ্যও নাই, কৃত্ৰিমভাৱে প্ৰস্তুত খাদ্য নহয়, আৰু আমাৰ এই ইউৰিয়া চিউৰিয়া দি বনোৱা খাদ্যও আমাৰ নহয়। আমাৰ গাঁৱত যি ঢেকীয়া আমাৰ যোনবিলাক মানে আজি দেখিছোঁ কি আমাৰ যোনবিলাক ৰেষ্টুৰেণ্ট আজিকালি হৈছে ডাঙৰ ডাঙৰ ধাবা হৈছে, তাতে বহুত আধুনিক প্ৰক্ৰিয়াৰে তেওঁলোকে বস্তু বনায় আৰু তেওঁলোকে ফ্ৰিজত থৈ পেলাই বা বিভিন্ন কেমিকেল ইউজ কৰি পেলাইও তেখেতে বস্তুখিনি ৰাখি পেলাই 2-3 দিন এসপ্তাহ পুৰণা বস্তুবিলাক খুৱায়। কিন্তু দাদা সেইটো সম্পূৰ্ণৰূপে মানে বেলেগ, কাৰণ এওঁলোকৰ যোনবিলাক বস্তু ফ্ৰেছ বস্তু আজি আপোনাৰ খাব, আজি কনজিউম কৰিব আৰু লগতে খতম হৈ যাব। তেওঁলোকে কোনো আৰ্টিফিচিয়েল কালাৰ, আৰ্টিফিচিয়েল কেমিকেল কোনো ইউজ নকৰে, সম্পূৰ্ণ ঘৰুৱা পৰিৱেশত বনায়। যেনে ঘৰত আপোনালোকে গাঁৱলীয়া পৰিৱেশত যোনটো খানা খায় ঠিক দাদা সেই পৰিৱেশতে খানাখিনি বনায়। ইয়াৰ লগত আৰু এটা মোৰ উদ্দেশ্য আছে যে আমাৰ উপভোক্তা আমি, প্ৰস্তুতকাৰীও আমি, মানে আৰু বজাৰখনো আমাৰ। আমি কথাটো কনচেপ্ট এনেকুৱা নহয় যে আমি স্বাৱলম্বী। আমাৰ এখন আজি চৰকাৰেও কৈ আছে যে এখন স্বাৱলম্বী দেশ গঠন হওক, স্বাৱলম্বী দেশ হওক। আমি মানসিকভাৱেই আজি বেছিভাগ মানুহ দেখিছোঁ পৰাধীন হৈ আছে, পৰাধীন মানসিকতাৰ স্বাধীন মানসিকতাৰ, স্বাধীন সত্তা, আত্মনিৰ্ভৰশীল মানসিকতাৰ কথাটো আমি আজিকালি বিলুপ্ত হৈ গৈছে বুলি ক'ব পাৰি। গতিকে আমি সেই আত্মনিৰ্ভৰশীল এক সমাজৰ উদ্দেশ্যই আমি কিয় আমাৰ নিজৰ বস্তুবিলাক আমি স্বতঃস্ফূৰ্তভাৱে আমি নিজে তৈয়াৰী কৰি পেলাই আমি মানৱটো আমি পৰিৱেশন কৰিব নোৱাৰোঁ, আৰু সেইটোৰ দ্বাৰাই আমি এটা স্বাৱলম্বী সমাজ এখন গঠন কৰাত আমি আগভাগ ল'ব লাগে। আৰু সেইটোৱে আমাৰ এটা উদ্দেশ্য। আৰু লগতে আমি সাংস্কৃতিক বিনিময়, যাতে আমি যিবিলাক আজি সমাজখনৰ কিছুমান অন্ধবিশ্বাস, কুসংস্কাৰে গ্ৰাস কৰি পেলাইছে, তাৰ পৰা আমি এই নাৰীসকলকো আমি উলিয়াই আনিব বিচাৰিছোঁ যে অন্ধবিশ্বাসৰ বলি নহ'বা, কুসংস্কাৰৰ বলি নহ'বা, আহি পেলাই আমি নিজে কৰ্ম কৰিম, নিজৰ উৎপাদনৰ দ্বাৰা আমি নিজৰ মানুহক খুৱাম, তাতে আমাৰ এটা সাংস্কৃতিক বিনিময় হ'ব। আৰু লগতে আমি তেওঁলোকৰ ল'ৰা ছোৱালীকক আমি আৰ্ট কৰাওঁ। আমি চাম দাদাৰ ইয়াতে এখন মানে ইয়াতে তেখেতে সংস্কৃতি আৰু খাদ্য দুটা মিলাই পেলাই এই কনচেপ্টত এখন মানে ধাবা খুলিছে। তেখেতৰ সংস্কৃতি ইয়াতে কি কি ধৰণে কেনেকৈ প্ৰচাৰিত হৈছে সেইটো আমি চাম। যিটো লাইব্ৰেৰী এটা ধুনীয়া লাইব্ৰেৰী আছে, আৰু তেখেতে আৰ্ট কম্পিটিশ্যন এইবিলাকো পাৰে। গতিকে আহক আমি চাওঁ।